খব লাগে

हार नाउ ठीक है सर, बुद्धि पहले पीछे मुड़ अगेन एंड दोई মনত আছেনে কালি কি গাইছিলো ৰাতিপুৱা ৰঙা বেলি আছিলে হয়নে নহয় এতিয়া স্নিগ্ধ কামত তোমালোকে ভুল হলে কিবা যদি ভুল হয় তোমালোকে অকণমান চাই যাবা দেই তোমালোকেও গাই যাবা অঁ অ'কে অ'কে এক ছেকেণ্ড ৰখাচোন তোমালোকক সকলোৱে গাই যোৱা আকৌ সকলোৱে গাবানে অ'কে খু ধুনীয়া আছে পহাগৈ যোৱা খুব ধুনীয়া শব্দ সংখ্যাৰ কথা কৈছা এক দুই তিনি চাৰি আমি গালো গান হয়নে নহয় তাৰপাছত কৈছা পাঁচ ছয় সাত আঠ ফুল ফুলি ৰ'ল তোমালোকে এক দুই কি বস্তু জানানে জানো অকণমান জানা ন ঠিক আছে বাৰু এতিয়া মই তোমাক কৈছো তোমালোকক কৈছো এইটো কি বাৰু আমাৰ নাক হয়নে নহয় এতিয়া নাক কেইটা আমাৰ এটা নাক যিহেতু এটা হয়নে নহয় এতিয়া একটো কেনেকে লিখে তোমালোকক এবাৰ দেখাই দিম হ'ব তুমি বৰ্ডলৈ চোৱাচোন বুজি পাইছা নহয় এক বুলি ক'লো আমি নাক আমাৰ এটা হয়নে নহয় গতিকে একটো লিখে এনেকৈ বুজি পাইছা এতিয়া কালি লিখিছিলা ন আমি পঢ়িছা ঘৰত আমাৰ চকু কেইটা চকু দুটা দুইটো কেনেকৈ লিখা জানা নাজানা নাজানা ন মই কৈ লিখি দি আছো চাই ল'বা দেই মনৰ ৰাখিবা সংখ্যা কেইটা দেই এইটো দুই ঠিক আছে এতিয়া তোমালোকে ৰিক্সা দেখিছা ৰিক্সা যে চলাই যায় যে রিক্সা দেখা রিক্সা ছোটো কেনি এনেক লিখে ঠিক আছে তারপর তোমালকে গাড়ি দেখি গাড়ি দেখি হয় ঠিক আছে গাড়িটা এটা বটল এই বটল আছে কেটা বটল আছে ইয়েস চে লিখে জানা জানো চারিটা এনে এতিয়া যে আমি যে পঢ়িছিলো যে এক দুই তিনি চাৰি আমি পালানে তিনি চাৰিটো কেনেকুৱা ধৰণৰ বুজি পাইছা তোমালোকে আৰু কোৱাচোন এতিয়া ফেনখন দেখিছা হয়নে নহয় ফেনখন আমাৰ আমাৰ সাধাৰণতে পাখি কেইটা দেখিছানে তুমি জুখিছা হয়নে নহয় এতিয়া তুমি উঠাচোন উঠাচোন এইখন আমাৰ হাত হয়নে নহয় আমাৰ হাত হয়নে হাতত এতিয়া আঙুলি কেইটা আছে জুতি পেলাই কোৱাচোন হাতখনত আঙুলি কেইটা আছে হয় নে নহয় ঠিক আছে এতিয়া আমি এখন হাতত আঙুলি কেইটা পাইছো পাঁচটা এতিয়া পাঁচটোৰ সৈতে তোমালোকৰ চিনাকি হৈছে নে কাৰোবাৰ লগত আকৌ ছটা আঙুলি আছে নেকি নাই ন এতিয়া তুমি কোৱাচোন উঠাচোন তুমি উঠা তুমি এতিয়া এই বেঞ্চখনত কেইটামান ল'ৰা ছোৱালী আছে লিখিব পাৰিবানে চাও চা এইটো কয় ছয় আৰু ইয়াক কব সাত বুজি পাইছানে ছয়টো হৈছে এনেধৰণৰ আৰু সাতটো এনেধৰণৰ এতিয়া তোমালোকৰ বাবে মই এটা খেলা খেলাম এতিয়া এইটো কাৰ্য পত্ৰটো থাকিব তোমালোকে কাৰ্যপত্ৰ কানি পঢ়িছিলা নহয় গণিত খনৰ বাহিৰৰ আৰু এখন কিতাপ তাতে আছিলে এতিয়া আজি মই গোট দুটা পাতি দিম তোমালোকে কিমান কান্দি পঢ়িব পাৰিছা মই চাম হ'ব তোমালোকে অকণমান ৰখা মানে এইটো দুই হব বুজিলা চাৰিটো লিখি দিয়া চাৰি এতিয়া তুমি আহাচোন তুমি এতিয়া একটোৰ লগত চিনাকি কৰাই দিয়াচোন আমাৰ এক কোনটো একেটো লিখি দিয়া একটোৰ লগত চিনাকি হৈছে তোমালোকে পঢ়িছিলা ন কালি আৰু তুমি আহাচোন তুমি আহা তুমি তিনিটোৰ সৈতে চিনাকি কৰাই দিয়া লিখি দিয়া তোমালোকে পঢ়িয়ে থাকা নেকি বাৰু যোৱা এতিয়া তোমালোকে গম পালা ন খেলিবা আহে ন ভাল চোৱা দে ধুনীয়াকৈ আহিব লাগে স্কুললৈ এতিয়া কোৱাচোন এইফালে আমি সংখ্যা কেইটামান দিছো হয়নে নহয় আৰু এইফালে সংখ্যা কেইটাৰ লগত সংগতি ৰাখি আমি এইফালে Kibisu simbol kiteman disu, pizza kiteman disu, mandi kiteman disu, Kita kuasung nih tiap, 100 robot untuk sobri miligo. Saya bilang, 100 robot, 100 robot saya, 50 midaia. 100 midaia, 100 midaia. 100 midaia, 100 midaia. 100 midaia, তুমি মিলিলা দুইটু লগত দুইটু লগত মিলাই দিয়া আর বাকি কি দাও কইবা এইখানে করাচন তোমাক সায়ে কেমন কথা কই আছ সায়ে যারে মিলিছে পাইছে আলে বইসা হইছে হইছে ফেরিগুল দশজনই খুবে সুকা এনেকে আমি

দলটো গঠন কৰি দিব আমি কিতাপ গঠন কৰি দিছোঁ কিমান আছে এতিয়া প্ৰতিটো দলৰ কিমানটা আছে ওলাই পৰিব আৰু তাৰ লগত বেছি আছে তাৰ সময়ত কম আছে আমি চাৰিটা দিব পাৰিম আৰু গোটেই টাইম সংযোগ বিয়া হোৱাৰ পিছত তাৰপিছত আমি যাম আমি কিতাপত আছে এটা কিতাপত তেওঁলোকক বুজাম

দুইটাৰ দুটা যাব পাৰিব তিনি তিনিটা তিনিটা যাব পাৰিব এনেকৈও হয়তো প্ৰথমে দুই ভূমি জাপ মাৰিছে তাত তিনি মাৰিছে তাত তেওঁলোকৰ যাতে হয় সেইটো কাৰণে লিখিত তেওঁ লিখিত বহুত মিলাই পাইছিলে গোটেই হওক চৰ্ভ কৰি কি কি মাৰিলে কি কি সংখ্যা লিখিলা কি চৰ্ভ হোৱা